এই মুহূর্তত লৈ আহিছো আজিৰ দিনটোৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ, অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কি আছে সবিশেষ বিস্তাৰিত জনাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তৰ প্ৰথমটো বিগ ব্ৰেকিং নিউজ, গোলাঘাট জিলাত এখন ছোৱালীৰ দ্বাৰা জাৰি হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি নিষেধাজ্ঞা জাৰি কৰিছে। 144 ধাৰাৰ অধীনত লাউড স্পীকাৰ ব্যৱহাৰত নিষেধাজ্ঞা জাৰি কৰিছে। জিলা দণ্ডাধীশ আৰু ডক্টৰ পি উদয় প্ৰবীণে জৰুৰীকালীনভাৱে কাৰ্যকৰী হোৱাকৈ জাৰি কৰে নিষেধাজ্ঞা। নিশা 8 বজাৰ পৰা পুৱা 8 বজালৈ কোনো ধৰণৰ লাউড স্পীকাৰ ব্যৱহাৰ কৰিব নোৱাৰিব, অন্যথা সকলো সামগ্ৰী জব্দ কৰা হ'ব। প্ৰশাসনৰ লিখিত অনুমতি অবিহনে কোনেও লাউড স্পীকাৰ বা মাইক ব্যৱহাৰ কৰিব নোৱাৰিব। ব্যক্তিগত অনুষ্ঠানতো শব্দ প্ৰবল্য অঞ্চলটোৰ নিৰ্ধাৰিত প্ৰবল্যৰ ভিতৰত থাকিব লাগিব। লাউড স্পীকাৰ, ছাউণ্ড ছিষ্টেম আদি ভাড়াত দিয়া ব্যৱসায়ীসকললৈও নিৰ্দেশনা জাৰি কৰিছে। নিয়ম উলংঘা কৰিলে ভাৰতীয় দণ্ডবিধিৰ অধীনত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু এই মুহূৰ্তত আন এক ডাঙৰ খবৰ, বাল্য বিবাহক লৈ বদৰুদ্দিন আজমলৰ ডাঙৰ মন্তব্য। বাল্য বিবাহৰ অভিযোগত জেলত থকা স্বামীক উলিয়াই আনিব বদৰুদ্দিন আজমলে। আৰু গোৱালপাৰা, ধুবুৰী, ফকীৰগঞ্জ, বিলাসীপাৰা আদি অঞ্চলত তথ্য সংগ্ৰহ কৰিবলৈ পৰামৰ্শ আজমলৰ। বিনামূলীয়াকৈ জেলৰ পৰা উলিয়াই আনিব বদৰুদ্দিন আজমলে। যিসকল স্বামী বাল্য বিবাহৰ অপৰাধত জেলত সোমাই আছে, সেই স্বামীসকলক বিনামূলীয়াকৈ জেলৰ পৰা উলিয়াই আনিব বদৰুদ্দিন আজমলে। আৰু পৰিয়ালৰ লোকৰ এটা টকা খৰচো নহয়, বিনামূলীয়াকৈ জেলৰ পৰা উলিয়াই আনিব আজমলে। আৰু যিমান কেছ আছে সকলো কেছৰ পইচা দিব বদৰুদ্দিন আজমলে। আৰু কোনো সংখ্যালঘু লোক জেলত থাকিব নালাগে বিলাসীপাৰাত, এই মন্তব্য সাংসদ বদৰুদ্দিন আজমলৰ। বাল্য বিবাহক লৈ বদৰুদ্দিন আজমলৰ ডাঙৰ মন্তব্য। আৰু এই মুহূৰ্তত আহি পৰিছে এক জৰুৰী খবৰ, 31 মাৰ্চত বন্ধ হৈ পৰিব আপোনাৰ পান কাৰ্ড। পান কাৰ্ডৰ গৰাকী লৈ জৰুৰী নিৰ্দেশনা, অহা 31 মাৰ্চৰ পূৰ্বে কৰিব লাগিব এটা বিশেষ কাম, আৰু এই বিশেষ কাম নকৰিলে আপোনাৰ পান কাৰ্ড 31 মাৰ্চত বন্ধ হৈ যাব। পান কাৰ্ডৰ গৰাকী লৈ আহি পৰিছে এক জৰুৰী নিৰ্দেশনা, আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত কৰিব লাগিব পান কাৰ্ড। পান কাৰ্ড আধাৰ লিংক কৰাৰ অন্তিম তাৰিখ হৈছে 31 মাৰ্চ। ইয়াৰ ভিতৰত সংযুক্তিকৰণ নহ'লে অচল হৈ পৰিব আপোনাৰ পান কাৰ্ড। কেনেদৰে পান কাৰ্ডৰ সৈতে আধাৰ সংযুক্ত কৰিব সবিশেষ জনাবলৈ চেষ্টা কৰিম। প্ৰথমে আয়কৰ বিভাগৰ ৱেবছাইটত গৈ লগ ইন কৰক, আৰু ৱেবছাইটৰ কুইক লিংক অপশ্যনত ক্লিক কৰক, আৰু লিংক আধাৰ অপশ্যনত ক্লিক কৰক। নতুন উইণ্ড' খুলিব, তাত আধাৰ নম্বৰ আৰু পান নম্বৰ আৰু মোবাইল নম্বৰ দিব লাগিব। ইয়াৰ পাছত আই ভেলিডেট মাই আধাৰ ডিটেইলছ নামে এটা অপশ্যন খুলিব, মোবাইলত OTP আহিব, সেই OTP দি ভেলিডেট অপশ্যনত ক্লিক কৰক। আৰু লগতে আপোনাৰ 1000 টকা জৰিমানা অৰ্থাৎ ফাইন ভৰিব লাগিব, তাৰ পাছতহে লিংক হৈ যাব আপোনাৰ পান কাৰ্ড আৰু আধাৰ কাৰ্ড। বহুদিন আগতে পান কাৰ্ডক আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিবলৈ দিছিল, তেতিয়া সম্পূৰ্ণ বিনামূলীয়া আছিল, কিন্তু এতিয়া আপোনালোকৰ লিংক কৰিবলৈ 1000 টকা জৰিমানা ভৰিব লাগিব, আৰু এইটো কাম নকৰিলে আপোনাৰ পান কাৰ্ড বন্ধ হৈ যাব 31 মাৰ্চত। আৰু এই মুহূৰ্তত অন্য গুৰুত্বপূৰ্ণ খবৰ, শীঘ্ৰেই কোটি কোটি লোকৰ একাউণ্টত সোমাব চৰকাৰী ধন। পিএম কিষাণৰ হিতাধিকাৰীলৈ সুখবৰ, দেশৰ কোটি কোটি কৃষকে লাভ কৰিব 2000 কোটি টকা। শীঘ্ৰেই 13 নম্বৰ কিস্তি মুকলি কৰিব মোদী চৰকাৰে। অহা 24 ফেব্ৰুৱাৰীত কৃষকৰ একাউণ্টত ধন সোমোৱাৰ সম্ভাৱনা মুকলি কৰা হৈছে। ইতিমধ্যে হেল্পলাইন নম্বৰ, আৰু আপোনাৰ যদি কিবা অসুবিধা আছে ইতিমধ্যে মুকলি কৰি দিছে হেল্পলাইন নম্বৰ, এই নম্বৰত আপুনি যোগাযোগ কৰিব পাৰে। ধন লাভ কৰিবলৈ হিতাধিকাৰীয়ে কৰিব লাগিব 3টা কাম, এই 3টা কাম নকৰিলে আপোনালোকে ধন লাভ নকৰিব। নিৰ্দিষ্ট পৰ্টেলত কৰিব লাগিব আধাৰ সংযুক্ত, আৰু সম্পাদন কৰিব লাগিব eKYC-ৰ কাম। নিজৰ নামত থকা ভূমি সম্পৰ্কীয় নথিও সংলগ্ন কৰিব লাগিব। নথি সম্পৰ্কীয় অসুবিধাৰ সন্মুখীন হ'লে দিব পাৰিব অভিযোগ, আৰু কোনো অভিযোগ থাকিলে এই স্ক্ৰীণত দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে 03-6128-00213, এই নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে। কেনেকৈ তালিকাত আপোনাৰ নাম চাব, আছেনে নাই আপোনাৰ নাম, কেনেকৈ তালিকাত চাব, লগ ইন কৰক প্ৰথমে pmkishan.gov.in, আৰু তাৰ পাছত ক্লিক কৰক ফাৰ্মাৰ্ছ কৰ্ণাৰত গৈ ক্লিক কৰক বেনিফিচিয়াৰী লিষ্টত। বেনিফিচিয়াৰী লিষ্টত গৈ বাছনি কৰক আপোনাৰ এলেকা, ৰাজ্য, জিলা, ব্লক, গাঁও বাছনি কৰাৰ পাছতে তালিকাত চাব পাৰিব আপুনি আপোনাৰ নাম। এই মুহূৰ্তত আন এক ভয়ংকৰ খবৰ, পুনৰ বিশ্বযুদ্ধৰ আশংকা। 24 ফেব্ৰুৱাৰীত 1 বছৰ সম্পূৰ্ণ কৰিব ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধই, কিন্তু স্তব্ধ হোৱা নাই ৰাছিয়া। এই যুদ্ধ অব্যাহত থকাৰ মাজতেই মঙলবাৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন উপস্থিত হৈছিল ইউক্ৰেইনৰ ৰাজধানী কিভত। ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কীৰ লগত আলোচনাত মিলিত হোৱাৰ কেইঘণ্টামান পিছতেই আকৌ এক প্ৰকাৰে বিশ্বযুদ্ধৰ হুংকাৰ দিলে
পুটিনে। জো বাইডেনে ইউক্রেইনত উপস্থিত হওয়া ঘটনা ক্ষুণ্ণ হয়ে আমেরিকার হইতে থাকা পারমাণবিক অস্ত্র নিরস্ত্রীকরণের চুক্তি এক প্রকারে বাতিল করা বলে ঘোষণা করে পুটিনে। পারমাণবিক বোমা ক্ষেপণাস্ত্র আদি নির্মাণ আর পরীক্ষা হ্রাস করার বাবে আমেরিকা আর রাশিয়ার শেহতীয়াকৈ নিউজ স্টার্ট চুক্তিখনের পর রাশিয়া আঁতরি অহার লগেলগে রাশিয়ার নেতিবাচক অবস্থানে পরমাণু যুদ্ধের আশঙ্কা বৃদ্ধি করা বলে বিভিন্ন মহলে মন্তব্য করেছে। এতিয়া প্রশ্ন হয় যে দুখনকৈ বিশ্বযুদ্ধের পর মানব সমাজে কি শিকিলে? রাজনীতিবিদ সকলে নিজের স্বার্থ পূরণের বাবে মিছা মাতিব পারে, কিন্তু মিছা নকৈ ইতিহাসে লাখ লাখ লোকের মৃত্যুর কারণ দুখনকৈ বিশ্বযুদ্ধ, তার পাছতো যুদ্ধ পিয়াসি মানুষের মন।